মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি অধ্যায় নম্বৰ দুই শিল মাটি আৰু খনিজ পদাৰ্থ এই অধ্যায়টোৰ প্ৰশ্ন উত্তৰসমূহ আলোচনা কৰিম তো ইয়াৰে প্ৰশ্নাৱলীত প্ৰশ্নসমূহ দিয়া আছে তো তোমালোকৰ প্ৰথম প্ৰশ্নটো হৈছে গেডিঅ' শিল কাক বোলে ত' ইয়াৰ উত্তৰ হ'ব যে সৰু সৰু শিলৰ টুকুৰা বালি বোকা মৰা জীৱ জন্তু গছ গছনি আদি সাগৰৰ তলিত তলপে তলপে জমা হৈ এক প্ৰকাৰৰ শিলৰ সৃষ্টি হয় আৰু এনে শিলকে গেডিঅ' শিল বোলে তো তাৰপিছত দুই নম্বৰ প্ৰশ্নটো হৈছে ৰূপান্তৰিত শীল কাক বোলে ইয়াৰ উত্তৰ হ'ব যে গেদিঅ' আৰু আগ্নেয় শিল কেতিয়াবা পৃথিৱীৰ ভিতৰলৈ সোমাই যায় আৰু পৃথিৱীৰ ভিতৰভাগ ভিতৰীভাগৰ তাপ আৰু উপৰিভাগৰ হেঁচাৰ ফলত তেনে শিল পৰিৱৰ্তন হৈ বিধ নতুন শিলৰ সৃষ্টি হয় আৰু এনেদৰে সৃষ্টি হোৱা শিলক ৰূপান্তৰিত শীল বোলে মাৰপিছৰ প্ৰশ্নটো হৈছে মণিক কি ইয়াৰ উত্তৰ হ'ব শিলত কিছুমান বিশেষ পদাৰ্থ নিৰ্দিষ্ট গাঁথনিত সজোৱা থাকে আৰু সেইবোৰক সেইবোৰ পদাৰ্থক মণিক বোলে চাৰি নম্বৰ শিল কেই প্ৰকাৰৰ আৰু কি কি ইয়াৰ উত্তৰ তিনি প্ৰকাৰৰ শিল আগ্নেয় গেদীয় শিল আৰু ৰূপান্তৰিত শিল নম্বৰ প্ৰশ্নটো হৈছে মাটি কেনেকৈ সৃষ্টি কৰা হয় ত' ইয়াৰ উত্তৰ হ'ব ধূলি বালিৰ লগত মৰা পচা জীৱবোৰ মিহলি হৈ মাটিৰ সৃষ্টি হয় আঠ নম্বৰ প্ৰশ্নটো হৈছে শিলৰ মাজে মাজে পানী জমা হ'লে তেনে শিল ফাটিব পাৰে কিয় কিয় ফাটে সুধিছে তো ইয়াৰ উত্তৰ হ'ব যে শিলৰ মাজে মাজে পানী জমা হ'লে শিল ফাটিব পাৰে কাৰণ পানী বেছি জমা পানী বেছি চেঁচা হ'লে বৰফ আৰু বৰফৰ আয়তন বেছি পানীতকৈ বৰফৰ আয়তন বেছি সেইকাৰণে আয়তন বাঢ়িলে তেতিয়া শিলৰ ওপৰত হেঁচা পৰে আৰু হেঁচা পৰাৰ বাবে সেই শিলটো ফাটিব পাৰে তাৰপিছত প্ৰশ্নটো হৈছে মাটিৰ প্ৰধান উপাদান দুটাৰ বিষয়ে লিখা ত' ইয়াৰ উত্তৰ হ'ব মাটিৰ প্ৰধান উপাদান দুটা হ'ল কঠিন খনিজ পদাৰ্থৰো আনটো হৈছে জৈৱিক পদাৰ্থ তো কঠিন খনিজ পদাৰ্থ কোনবোৰ যে মাটিত থকা সৰু সৰু শিল বালি আৰু বোকাৰ কণিকা মিহলি হৈ থাকে এই পদাৰ্থখিনিকে একেলগে কঠিন খনিজ পদাৰ্থ বোলে তো জৈৱিক পদাৰ্থ হৈছে জীৱ জন্তু গছ গছনি গেলি পচি মাটিত মিহলি হয় আৰু এইবোৰক শিউ মাছ বা জৈৱিক পদাৰ্থ বোলে তাৰপিছত সাৰুৱা মাটি আগ বোলে ইয়াৰ উত্তৰ হ'ব যিবোৰ মাটিত সাৰ মিহলি হৈ থাকে তেনে মাটিত সাৰুৱা মাটি বোলে তাৰপিছত বাৰ নম্বৰ প্ৰশ্নটো হৈছে সাৰ কাক বোলে আৰু ই কেই প্ৰকাৰৰ প্ৰতিবিধৰে তিনিটাকৈ উদাহৰণ দিয়ে তো ইয়াৰ উত্তৰ হ'ব যিবোৰ পদাৰ্থই মাটি সাৰুৱা কৰে সেইবোৰ পদাৰ্থকে সাৰ বোলে তো সাৰ দুই প্ৰকাৰৰ জৈৱিক সাৰ আৰু ৰাসায়নিক সাৰ জৈৱিক সাৰৰ উদাহৰণ হ'ব গৰু ম'হৰ গৰু ম'হৰ গোবৰ জাবৰৰ ছাঁই ধান খেৰ এইবোৰ আৰু ৰাসায়নিক সাৰৰ উদাহৰণ হ'ব ইউৰিয়া এমোনিয়াম ছালফেট আৰু ছুপাৰ ফচফেট তো তাৰপিছত তাৰপিছৰ প্ৰশ্নটোত সুধিছে পচন সাৰ কেনেকৈ তৈয়াৰ কৰা হয় তাতে দিয়া আছে যে পচন সাৰ কেনেকৈ তৈয়াৰ কৰা হয় পচন সাৰ তৈয়াৰ কৰিবলৈ এটা ডাঙৰ পাত্ৰত প্ৰথমতে জাবৰ জোঁথৰ পেলাব লাগে তাৰপিছত কেঁচা পাত পেলাব লাগে তাৰ ওপৰত কেঁচা গোবৰ আৰু তাৰ ওপৰত মাটি দিব লাগে কেইদিনমান থৈ দিলে সেই গোটেইখিনি পচি যায় আৰু পচাৰ পিছত সেইখিনি পচন সাৰ হয় চৈধ্য নম্বৰ প্ৰশ্নটো হৈছে মাটিৰ সংৰক্ষণৰ দুটা উপায় মাটি সংৰক্ষণ কাক বোলে মাটিৰ গুণ আৰু পৰিমাণ ৰক্ষা কৰাকৈ মাটিৰ সংৰক্ষণ বোলে আৰু মাটিৰ সংৰক্ষণৰ উপায় দুটা হৈছে যে বাৰিষা যেতিয়া পানী নদীৰ পানী বাঢ়ে তেতিয়া নদীৰ কাষৰ মাটিবিলাক নদীৰ পানীয়ে উটুৱাই লৈ যায় তো যেতিয়া শিলৰ দ্বাৰা ধুনীয়াকৈ বান্ধি দিয়া হয় তেতিয়া সেই ঠাইখিনি থাকে তাৰপিছৰ প্ৰশ্নটো হৈছে মেঘ মাঘি তো ইয়াৰ উত্তৰ হ'ব পৃথিৱীৰ একেবাৰে ভিতৰ ভাগত ভিতৰভাগত পদাৰ্থবোৰ গলিত অৱস্থাত থাকে আৰু ইয়াকে মেগমা বোলে তাৰপিছৰ প্ৰশ্নটোত তোমালোকক শুদ্ধ অশুদ্ধ ৰাইট চিন দিব দিছে তো গ্ৰেনাইট এবিধ আগ্নয়শীল হয় এইটো হয় হ'ব তাৰপিছত আছে মাৰ্বল এবিধ কেডিঅ'শীল হয়নে নহয় নহয় চিলিকাত মাথো চিলিকন থাকে চিলিকাত মাথো চিলিকন নাথাকে চিলিকনৰ উপৰিও অক্সিজেন থাকে তো সেইবাবে ইয়াতে চিলিকাত মাথো চিলিকন নাথাকে হ'ব চিলিকনৰ উপৰিও অক্সিজেনো থাকে তাৰপিছৰ এইকেইটা ৰাইটচিন দিয়া আছে তোমালোকে চাই ল'বা তাৰপিছত শালি ঠাই পূৰ কৰা আছে লাভা গোট মাৰি জমা হৈ সৃষ্টি হোৱা পাহাৰক আগ্নেয়গিৰিবলৈ তাৰপিছত চিলেটেবিধ ৰূপান্তৰিতহীত চিলিকাৰ আন এটা নাম কোৱাৰ্টছ মাৰ্বলত কাৰ্বনেট নামৰ পদাৰ্থ পোৱা যায় তাৰপিছত পানী বৰফ হ'লে আয়তন বাঢ়ে বোকাৰ কণিকা হ'ল চকুৰে নেদেখা বালিৰ সৰু সৰু কণিকা তাৰপিছত এমোনিয়াম ছালফেট হ'লেবিধ ৰাসায়নিক সাৰ তাৰপিছত ধান কি মাটিত হয় বোকা মাটিত যদিও পলসুৱা বুলি কোৱা হয় বোকা মাটিৰ পানী ধৰি ৰাখিব পৰা ক্ষমতা বেছি বায়ু ধৰি ৰাখে সেইবাবে ধান বোকা মাটিত হয় তাৰপিছৰ প্ৰশ্নটো হৈছে মাটি স্থানান্তৰিত হোৱাৰ তিনিটা কাৰণ লিখা তো ইয়াৰ উত্তৰ হ'ব যে বৰষুণৰ পানীয়ে মাটি উটুৱাই নিয়ে তাৰ ফলত মাটি স্থানান্তৰিত হয় বতাহে ধূলিবালি উৰুৱাই নিয়ে তাৰ ফলত স্থানান্তৰিত হয় তাৰপিছত মানুহেও ঘৰ দুৱাৰ সাজিবলৈ ৰাস্তা ঘাট সাজিবলৈ মাটি স্থানান্তৰিত কৰে তাৰপিছত ইয়াতে তোমালোকক তলত দিয়া বাক্যশাৰীত নাথাকিবলগীয়া পাচলি কেইবিধৰ কাটা চিনেৰে কাটি দিব দিছে তো ইয়াতে ভেজিকা আৰু ভেন্দি শীতকালত নহয় সেইবাবে এই দুটা দিলেই হ'ল বাকীকেইটা হয় তাৰপিছত বিছ নম্বৰটো হৈছে আগ্নেয় দুটা আগ্নেয়গিৰ নাম লিখা ইয়াৰ উত্তৰ হ'ব ইটালীৰ ভিচু ভিয়াছ আৰু জাপানৰ ফুচিয়ামা তাৰপিছত আছে পচন সাৰকাক বোলে ইয়াৰ উত্তৰ হ'ব জাবৰ জোঁথৰ গোবৰ পানী আদি মিহলি কৰি পচাই প্ৰস্তুত কৰা সাৰকে পচন সাৰ বোলে ত' ইয়াৰ পিছত আমি তিনি নম্বৰ পাঠটো আলোচনা কৰিম ল'ৰা ছোৱালী মানুহক ইয়াৰে গোটেইখিনি প্ৰশ্ন উত্তৰ দিয়া হ'ল